সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ একলব্য মডেল ৰেচিডেন্সিয়েল স্কুলত খালী হোৱা গেষ্ট টিচাৰ অৰ্থাৎ অতিথি শিক্ষক আৰু হোষ্টেল ৱাৰ্ডেনৰ পদৰ সম্পৰ্কত। পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব, সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ পৰা। অফিচ অফ দ্য আছাম ষ্টেট লেভেল ERMS ছ'চাইটি, ট্ৰাইবেল এফেয়াৰ্ছ আছাম, ৰুক্মিণীনগৰ, গুৱাহাটী। The Assam State Level ERMS Society invites application from the eligible candidates who are permanent resident of Assam for engagement of contractual guest teacher and hostel warden for the following Ekolobya Model Residential School. The nature of engagement is purely contractual for the academic year 2025-26 or till the appointment of regular teacher hostel warden whichever is earlier. এতিয়া এই যিখিনি পদৰ বাবে আবেদন পত্ৰ বিচৰা হৈছে এই পদখিনি পিউৰলি কন্ট্ৰাকচুৱেল হয় এটা বছৰৰ বাবে 2025-26 চনৰ বৰ্ষটোৰ বাবে। ERMS খাৰাধাৰা ডিষ্ট্ৰিক্ট বাজালি, ইয়াত ইংলিছৰ এটা পদ আছে, মেথমেটিক্সৰ এটা, ছায়েন্সৰ এটা, ছ'চিয়েল ছায়েন্সৰ এটা, হিন্দীৰ এটা, হোষ্টেল ৱাৰ্ডেনৰ এটা পদ। টোটেল পদৰ সংখ্যা হ'ল 6টা। নেক্সট আহিলে ERMS হাওৰাঘাট ডিষ্ট্ৰিক্ট কাৰ্বি আংলং, ইয়াত ইংলিছৰ নাই, মেথমেটিক্সৰ এটা, ছায়েন্সৰ এটা, হিন্দীৰ এটা আৰু হোষ্টেল ৱাৰ্ডেনৰ এটা, সৰ্বমুঠ 4টা পদ। নেক্সট ERMS জলা ডিষ্ট্ৰিক্ট বাক্সা, ইয়াত ইংলিছ মেথমেটিক্সৰ এটা, ছায়েন্সৰ এটা, হিন্দীৰ এটা আৰু ৱাৰ্ডেনৰ এটা, সৰ্বমুঠ 4টা পদ খালী আছে। নেক্সট আহিলে আৰ্দাপুৰ ডিষ্ট্ৰিক্ট ডিমা হাছাও, ইয়াত ইংলিছৰ এটা, মেথমেটিক্সৰ এটা, ছায়েন্সৰ নাই, ছ'চিয়েল ছায়েন্সৰ এটা, হিন্দীৰ এটা আৰু ৱাৰ্ডেনৰ পদ মানে বইজ হোষ্টেল এই কথাটো চাবা, ৱাৰ্ডেনৰ পদ এটা, সৰ্বমুঠ 5টা পদ খালী আছে। নেক্সট আহিলে ERMS জোনাই ডিষ্ট্ৰিক্ট ধেমাজি, ইয়াত ইংলিছৰ এটা, মেথমেটিক্সৰ এটা, ছ'চিয়েল ছায়েন্সৰ এটা, হিন্দীৰ এটা আৰু হোষ্টেল ৱাৰ্ডেনৰ এটা পদ খালী আছে, সৰ্বমুঠ 5টা পদ খালী। মানে টোটেল পদৰ সংখ্যা হ'ল 24। এই পদসমূহৰ বাবে 21 বছৰ বয়সৰ পৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। মাত্ৰ 60 ইয়েৰ্ছৰ ওপৰত হ'লে কিন্তু আবেদন কৰিব নোৱাৰিব। ৰিটায়াৰ্ড টিচাৰ ফ্ৰম এনি ষ্টেট গভৰ্ণমেণ্ট, KVS, NVS, ৰিকগনাইজ ৰেপুটেড CBSE স্কুল may also apply for the Govt teacher. The maximum age limit for the retired teacher shall be 65 years. এতিয়া জেনেৰেল কেণ্ডিডেট হ'লে 21ৰ পৰা 60 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিবা, কিন্তু যদি ৰিটায়াৰ্ড হয় তেতিয়াহ'লে কিন্তু 65 ইয়েৰ্ছৰ ভিতৰত হ'লেও আবেদন কৰিব পাৰিবা আৰু ৰেপুটেড গভ স্কুলৰ পৰা ৰিটায়াৰ্ড টিচাৰখিনিয়েহে আবেদন কৰিব পাৰিবা। এতিয়া এডুকেশ্যনেল কোৱালিফিকেশ্যন গেষ্ট টিচাৰৰ বাবে চোৱা, বেচেলৰ ডিগ্ৰী উইথ এটলিষ্ট 50 মাৰ্কছ ইন দ্য কনচাৰ্ণ ছাবজেক্ট, কণ্ডিশ্যন অফ ছাবজেক্ট এণ্ড ইন এগ্ৰিগেট, combination of subject and in aggregates, B.Ed degree from a recognized university, autonomous institution approved by NCTE, proficiency in teaching in English medium. English mediumত ইয়াত বিশেষ গুৰুত্ব দিয়া হৈছে, মানে অগ্ৰাধিকাৰ দিয়া হ'ব যিসকল ইংলিছ মিডিয়ামৰ, অৰ্থাৎ বেচেলৰ ডিগ্ৰী থাকিব লাগিব, B.Ed থাকিব লাগিব, লগতে ইংলিছত প্ৰফিচিয়েঞ্চি থাকিলে তোমালোকে আবেদন কৰিব পাৰা। হোষ্টেল ৱাৰ্ডেন বইজ হোষ্টেলৰ বাবে লাগে, ইয়াত মিনিমাম বেচেলৰ ডিগ্ৰী কোৱালিফিকেশ্যন হ'ব লাগিব আৰু 5 বছৰ টিচিং আৰু এডমিনিষ্ট্ৰেটিভ এক্সপিৰিয়েঞ্চ থাকিব লাগিব। পিৰিয়ড অফ এনগেজমেণ্ট গেষ্ট টিচাৰ হোষ্টেল ৱাৰ্ডেন উইল বি এনগেজ ফৰ 1 একাডেমিক ইয়েৰ। পে'মেণ্ট অফ ৰেমুনাৰেশ্যন গেষ্ট টিচাৰৰ পদত বিশেষকৈ পাৰ ক্লাছ দিয়া হ'ব। ৰেমুনাৰেশ্যন শ্বেল বি পেইড 300 পাৰ পিৰিয়ড ফৰ গেষ্ট টিচাৰ। প্ৰতিটো ক্লাছৰ বাবে গেষ্ট টিচাৰে 300কৈ টকা লাভ কৰিব আৰু ৰিটায়াৰ্ড টিচাৰৰ ক্ষেত্ৰত অকণমান পাৰিতোষিকটো বেলেগ হ'ব। In case of retired teacher from private school where pension is not applicable, the remuneration of guest teacher 300 per period shall be applicable. এই পদসমূহৰ বাবে কিন্তু প্ৰাইভেটৰ পৰা যিসকল ৰিটায়াৰ্ড হৈছে তেওঁলোকেও আবেদন কৰিব পাৰিব আৰু প্ৰাইভেট টিচাৰ যিসকলৰ পেঞ্চন নাই তেওঁলোককো প্ৰতিটো ক্লাছৰ বাবে 300কৈ টকা দিয়া হ'ব। হোষ্টেল ৱাৰ্ডেন শ্বেল বি পেইড 1200 পাৰ ডে। হোষ্টেল ৱাৰ্ডেনে প্ৰতিদিনে পাৰ ডে 1200 অৰ্থাৎ 1200 টকা লাভ কৰিব। মেক্সিমাম চেলাৰী অফ হোষ্টেল ৱাৰ্ডেন কেলকুলেটেড অন এ ডে বেচিছ শ্বেল বি ৰেষ্ট্ৰিক্টেড টু দ্য মেক্সিমাম ₹36,000 পাৰ মান্থ। সিলেকশ্যন প্ৰচিডিঅ'ৰটো সাধাৰণতে টোটেল মাৰ্কছ চাই পেলাই দিয়া হ'ব, মানে গ্ৰেজুৱেশ্যন লেভেলত টোটেল মাৰ্কছটো কেনেকুৱা আছে সেইটো চোৱা হ'ব।
তো প্ৰিভিয়াছ এক্সপিৰিয়েঞ্চৰ পৰাও মাৰ্কছ ধৰা হ'ব তাত মেক্সিমাম মাৰ্কছ 10 থাকিব তেনেকৈ হোষ্টেল ৱাৰ্ডেনৰ কথাটো হ'ল টোটেল মাৰ্কছ অবটেইন ইন গ্ৰেজুৱেশ্যনত কিমান সেইটো ছিষ্টেম একেই টিচাৰৰ লগত প্ৰিভিয়াছ এক্সপিৰিয়েঞ্চৰ 10 মাৰ্কছৰ পৰা 1 মাৰ্কছ ফৰ এভৰি কমপ্লিট ইয়েৰ প্ৰতিটো বছৰৰ বাবে মানে এক্সপিৰিয়েঞ্চ প্ৰতিটো বছৰৰ বাবে এক এককৈ ধৰা হ'ব আৰু ইয়াত টোটেল মাৰ্কছ থাকিব 10ৰ পৰা কিমান বছৰ মানে এক্সপিৰিয়েঞ্চ তেওঁ কৰিছে হ'ব নেক্সট আহিলে কণ্ডিশ্যন ফৰ এনগেজমেণ্ট গেষ্ট টিচাৰ এণ্ড হোষ্টেল ৱাৰ্ডেন শ্বেল বি এনগেজ অন এ পিয়ৰলি কণ্ট্ৰেকচুৱেল বেচিছ এইটো ইতিমধ্যে কোৱা হৈছে গেষ্ট টিচাৰ এণ্ড হোষ্টেল ৱাৰ্ডেন শ্বেল নট ক্লেইম ফৰ ৰেগুলাৰ পষ্টিং ৰেগুলাৰ পষ্টিঙৰ বাবে ইয়াত কোনো ধৰণৰ ক্লেইম নাহে আৰু ৱৰ্কিং আৱাৰ অফ গেষ্ট টিচাৰ শ্বেল বি ছেইম এজ দ'জ অফ ৰেগুলাৰ টিচাৰৰ দৰে ইয়াত কামৰ সময়সীমাটো মানে একেই হ'ব এই পদসমূহৰ বাবে যিহেতু এপ্লিকেশ্যন কৰিব লাগিব কমিশ্যনাৰ অফিচত এই কনচাৰ্ণ ERMS এতিয়া দ্য লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ এপ্লিকেশ্যন এট দ্য ডিষ্ট্ৰিক্ট কমিশ্যনাৰ্ছ অফিচ 17 জুন ডেট অফ স্ক্ৰুটিনি অফ এপ্লিকেশ্যন 18-19 জুন অৰ্থাৎ এপ্লিকেশ্যনবিলাকৰ স্ক্ৰুটিনি হ'ব 18 আৰু 19 জুনত আৰু ডেট অফ ইণ্টাৰভিউ 23-24 জুন 23 আৰু 24 জুনত ইণ্টাৰভিউ হ'ব যদি তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে ডিষ্ট্ৰিক্ট কমিশ্যনাৰ অফিচত তোমালোকে আবেদন কৰিব পাৰিবা আজিলৈ ইমানেই ধন্যবাদ